Namaskar bondhu bandhabi hokol mori notun video dole apnalokok swagatam janaisu aji moi alur pokori banaisilo aru moi kene koinu banalo sao ahoksun eya moi duta alu loisu sos gusai lolo aru etia rukoni khonor dangor phale di moi lukim tete eta eta ko ulai ahibo eya ruki asu ya ruka hoi gol, aru etia moi ekhini bhaldore, dui tini bar man hatere muhari muhari, pani di pelai dhui lom jate, enka boka boka phenatar nisna hoi jai je, sekhini naikia hoi jai. Aru bhaldore pani pra ekhini moi tuki loisu. Etia saksun ekhini kenekoi eta eta hoi gose. এতিয়া ইয়াতে মই এটা পিয়াজু কাটি দিছো মিহি মিহি কৈ এতিয়া মই বেচন দি দিছো ইয়াত 4 চামচ যদি আলু বেছিকে দিয়ে তেতিয়া হলে বেচনখিনি অল বেছিকে দিব লাগিব আৰু ইয়া মই অকমান নিমখ দিছো আন্দাজ মতে এখিনি মই রেড চিলি পাউডাৰ দিছো কালৰৰ বাবে আৰু হালধি দিছো এখিনি মই জিৰা পাউডাৰ দিছো ঘৰতে খুনি লৈছিলোঁ লগতে ধনিয়া মিঠি গুটি আৰু হৰিয়হো আছিলে আৰু এয়া মই পিঠাগুৰি দি দিছো পিঠাগুৰি দিলে ক্রিস্পি হয় অলপ এয়া পিঠাগুৰি দিছো মই 2 চামচ আৰু এয়া কেইটামান জিৰা মই এনেকা গুটা গুটাকে ছটিয়াই দিছো আৰু এয়া মই 3টা জলকীয়া কুটি লৈছো জলা নাখালে জলকীয়া নিদিলো হৈ যায় লগতে ধনিয়া পাত কেটামানো দি দিছো ইয়াত গাজৰ সাজৰ ৰুকি দিব পাৰে মোৰছন নাছিলে আৰু এখিনি মই ধুনিয়া কৈ মিলাই লৈছো এখিনি হাতৰে ধুনিয়া কৈ মিলাই লোৱা পিছত গম পোৱা যাব যে পানী কিমান দিব লাগিব পানী বেছিকে দিব নালাগে অকমান অকমান দি পালে ভালকে খানিলে হল মই অকমান পানীটো বেছি হৈ গল হেতু কাৰণে মই আকৌ অকমান বেচন দি লৈছো একেবাৰে অকমানহে পানী দিব লাগে আলুৰ পৰা যে অকমান পানী এটা ওলায় তেতিয়া হৈ যায় দেখিন ধুনিয়া কৈ মিক্স কৰি লোৱাৰ পিছত এতিয়া মই তেলত ফ্রাই কৰিম ইয়া দেখিছেনে পকৰি কিটা খাও দেখিয়ে খাও খাও লাগিছেনে বাৰু ঠাণ্ডাৰ দিনত পকৰি আৰু চাহ খাবলৈ কিমান ভাল লাগে নহয়নে পকৰি কিটা খাবলৈ বৰ ধুনিয়া লাগিছিল আপোনালোকো খাই চাবচোন খাইছে সাগে তথাপি জি সকলে নাই খোৱা তেওঁলোকে এবাৰ ট্ৰাই কৰি চাব পাৰে মোৰ সসখিনি দেখি নাহিব কিন্তু দেই কাৰণ মোৰ বটলটোত যে সস নাছিলে মই নাজানিছিলোঁ সেয়েহে অকমানেকে এনেই দি দিছিলোঁ আৰু আৰু আপোনালোকে মোৰ ভিডিঅটো চাই কেনেকুৱা পালে মন্তব্য কৰি জনাব থেংক ইউ